পাহৰিব নোৱাৰিম চাগে। যদি তুমি মোক ভালেই নোপোৱা, কিয় কৰিলা ইমান মৰমৰ অভিমান? তুমি মোক মাজত ৰাখি তোমাৰ হৃদয়ত অন্য এজনৰ নাম কিয় ৰাখিলা? তুমি চাগে নুবুজা ন মৰম ভাল পোৱাৰ মূল্য। সেয়ে তুমি মোক কষ্ট দি ৰং চাব পাৰিলা। প্ৰেম এক স্বৰ্গীয় অনুভূতি। তুমি নোহোৱা কৰোঁ বুলিলেই নোহোৱা কৰিব নোৱাৰা। ভগৱান শ্ৰীকৃষ্ণই কৰিছিল 1600 গোপীৰ মাজত প্ৰেম লীলা। তুমি নাজানানে প্ৰেমবিহীন সংসাৰ অচল অতল। তোমাক লৈ দেখিছিলোঁ অলেখ সপোন। কিয় তুমি মোৰ সপোন ভাঙি চুৰমাৰ কৰি পেলালা? কিয় তুমি মোৰ কথা পাহৰি বেলেগৰ হৃদয়ত তোমাৰ নাম লিখালা? কিয়? হ'ব দিয়া, তুমি সুখত থাকা। মই জানো ধ্ৰুৱতৰা হৈ মই কেতিয়াও চন্দ্ৰলৈ হাত মেলিব নোৱাৰোঁ। প্ৰেমৰ অভিনয় কৰা মানুহ মই নহয়, যদিও তুমি ভৱিষ্যতে মোৰ হৃদয়ত বেলেগ থাকিলেও তোমাৰ নাম মোৰ অন্তৰত চিৰদিন জোনাক হৈ জিলিকিব।